Hey guys, assalamu alaikum, namaskar, life of Richa apnalok punorbar swagatam janaisu aru akha rakhisu apnalok hokolu bhale ase moyo bhale asu khali okman low ho gosilu du din man mane gatu okman bhal nasile he karane moi video bonua hua nai aru aji hoise 14 april aru apnalok hokoluke bohag bihur bohut bohut hubessa mur aru hokoluke bihur bohut bohut hubessa thakile aru আজি মই ব্লগটো একদম দুপৰিয়া পা স্টার্ট কৰিছো এতিয়া মই জোহৰ নামাজ পঢ়িলো মানে কাম আমবন মই হুনকালে কৰি ললো আৰু মানে কি হল গা ধুলু আৰু আজি হেয়ার ওয়াশ কৰিলো এই চুলিখিনি চিটিয়ে আছে তলকে ইমান দেৰি হল হেয়ার ওয়াশ কৰা চুলিখিনি চিটিয়ে আছে সব কাম হল খালি ৰামিনুৰে নাস্তা খালে হেকিটা মানে কাহি বাতি কিটা বাকি আছে আৰু বেছি ৰামিনুৰ বহুত চৰি হৈছে ফ্লা হা হাই কৈ দিয়া হাই আৰু তা সৰ্দি হৈ গৈছে বেছি আৰু মগলু মলু আৰু কাপোৰ আনিলোঁ তাৰ কাপোৰযোৰ মই দেখুৱাম আপোনালোকক এযোৰ আনি হ'ল মানে মই ভাবিছোঁ দুযোৰ একেলগে দেখাম এতিয়া মই তাৰ কালি পাঠা আজিতো সব বিহুৰ কাৰণে বন্ধ আছে পাঠা আনি কাপোৰ মানে মিটাৰ কাপোৰ আনিব লাগিব সেইটো তাৰপিছত পাঠা আনি চিলাব লাগিব হাজবেণ্ডো ঘৰত নাই আজি আৰু ৰামিনুৰ মই বৰ্তমান অকলে হাজবেণ্ড অলপ বেলেগ কিবা কামত বিজি হৈ আছে মই তাকে ভাবিছোঁ মোৰ অকলে অকলেনো কি ইফতাৰ বনাম মই ভাবিছোঁ অকণমান মাহঁতৰ ঘৰতে গুচি যাওঁ নি আজি তেওঁ মানে গধূলিও নাহে মানে ৰাতিয়ে হ'ব তেওঁৰ অহাটো অকণমান গধূলি মানে পাৰ হৈ যাব ইফতাৰৰ টাইম পাৰ হৈ যাব সেইটো কাৰণে মই ভাবিছোঁ মই অকলে ইফতাৰ কৰিব যে বহুত বেয়া লাগে সেইটো কাৰণে ওচৰতে ঘৰ মা ঘৰ আছে যেতিয়া আৰু গুচি যাওঁ তাতে ইফতাৰটো মোৰ চবৰ ইফতাৰীটো অকলে কৰিও ভাল নালাগে ন চবৰ লগত মিলিজুলি কৰি ভাল লাগে হয় নাই ঠাণ্ডা কৰিছে আৰু তথাপিও মানে ৰোজা ৰাখি বেছি কথা পাতিবলৈও মন নাযায় বাৰু আৰু ৰোজা ৰাখি একচুৱেলি বেছি মানে বাজে কথা পাতিবও নালাগে ৰোজা অকল মানে ৰোজাটো অকল নোখোৱা ৰোজা নহয় মানে ৰোজা হৈছে আপোনাৰ হাতৰ ৰোজা বেয়া কাম কৰিব নালাগে এইখন হাত দি তাৰপিছত চকুৰ ৰোজা বেয়া বস্তু চাব নালাগে মুখৰ ৰোজা লোকৰ বদনাম গাব নালাগে লোকৰ কথা পাতিব নালাগে ইচ্ছা কথা ক'ব নালাগে ৰোজা লোকৰ বদনাম শুনিব নালাগে মানে চব বস্তুৱে ৰোজা আৰু আৰু তেনেহ'লে মই আজি ব্লগটো ষ্টাৰ্ট কৰি দিলোঁ আপোনালোকে চাই থাকিব আৰু আজি হৈছে 12 ৰমজান 12টা ৰোজা সম্পূৰ্ণ হৈ গ'ল আৰু তেনেহ'লে মই ব্লগটো আজি ষ্টাৰ্ট কৰি দিলোঁ আপোনালোকে চাই থাকিব সকলোকে স্কিপ নকৰাকৈ আৰু যদিহে তো ভাল লাগে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব আৰু লগত কমেণ্টো কৰিব আৰু তেনেহ'লে চাই থাকিব ঠিক আছে এতিয়া মই ঘৰ যাবলৈ ৰেডি হৈ গ'লোঁ আৰু আজি মানে পাৰ্বিনৰো বাৰ্থডে আছে মই ভাবিছোঁ তাইক আজি মানে ঈদত মানে যোৱা বছৰ ঈদতো তাইক মই ভালে কাপোৰ এযোৰ দিছিলোঁ আৰু দিয়ে থাকোঁ তাইক ঈদ বুলি নহয় আৰু যেতিয়াই তেতিয়াই দিয়ে থাকোঁ আৰু ভাবিছোঁ যে তাইক বাৰ্থডে বুলি আজি কিবা এটা আনি দিম বুলি ছাৰপ্ৰাইজ দিম এতিয়া মই যাওঁ ৰামিনুৰক তাত গৈ অকণমান ভাত খুৱাম মেছেজ পঠিয়াম তাৰপিছত মই দোকান যাম তেনেহ'লে আপোনালোকে ব্লগটো সেইফালকে চাই থাকিব আৰু এতিয়া মই এই চুইজাৰযোৰ মোৰ নিজৰ কাৰণে চাই আছোঁ হোৱাইট কালাৰ চুইজাৰযোৰ বহুতেই ধুনীয়া চুইজাৰযোৰ কিন্তু সুখীতভাৱে ক'ব লাগিব যে মোৰ টাইট হয় সেইকাৰণে মই ৰিটাৰ্ণ কৰি দিলোঁ কেনেকুৱা লাগিছে কাপোৰযোৰ মই আকৌ আজিহে পাৰ্বিনৰ বাৰ্থডে আছে বুলি ভাবিলো মই ভাবিলো ছাৰপ্ৰাইজ দিম বুলি যে মোৰেই ছাৰপ্ৰাইজ হৈ গ'ল সেইটো ইয়াৰে হৈ গ'ল মোক উৰণাটো চাই বেছি ভাল লাগিলে আৰু হাতটো
এইটো পেণ্টটো হয় ন তোৰনা আৰু এইটো কুৰ্তাটো ঠিক আছে বজাৰৰ পৰা আহিলোঁ এতিয়া আৰু পাৰ্বিনক মই ছাৰপ্ৰাইজ দিম বুলি ভাবিছিলোঁ ময়ে ছাৰপ্ৰাইজ হৈ গ'লোঁ মই ভাবি আছিলোঁ 14 এপ্ৰিলত তাইৰ বাৰ্থডে আছে বুলি তাইৰ বাৰ্থডে হৈছে 15 এপ্ৰিলত আৰু মোৰ এনেই মোৰ পপট বনি গ'ল একো নাই 14 এপ্ৰিল 15 এপ্ৰিল একে কথা আৰু এনেওতো দিবলৈ আছিলে আৰু এইটোৰ কাৰণে কিবা এটা দিবলৈ আছিলে এইবাৰ ইমান একদম বহুত ধুনীয়া দিয়া নাই আৰু যোৱাবাৰ বহুতেই ধুনীয়া চুইজাৰ এযোৰ দিছিলোঁ তাইক মই আৰু এবাৰ দিছোঁ আৰু অকণমান চিম্পুলতে ইমান মানে হাই ফাই ধুনীয়াটো দিয়া নাই আৰু তথাপি মৰমত যিটো দিছোঁ সেয়াই বহুত আৰু আৰু মই নিজৰ কাৰণে এযোৰ আনিলোঁ হোৱাইট কালাৰ সেইযোৰ এতিয়া পিন্ধি চালোঁ সেইযোৰ টাইট এতিয়া মই আকৌ ষ্টাৰ্ট কৰা এতিয়াতো যাবলৈ নোৱাৰিম হাজবেণ্ডো নাই যে বাইকত নিবলৈ আৰু বোকাত খোজকাঢ়ি গ'লোঁ ইয়াৰ লগত একদম মানে ভাগৰ লাগি গ'ল ৰোজা ৰাখি আৰু এতিয়া যে মই আকৌ খোজকাঢ়ি গৈ যে কাপোৰযোৰ বদলি কৰিম মোৰতো ইমান হিম্মতে নাই সেইকাৰণে মই ইফতাৰি কৰাৰ পিছত যেতিয়া মিষ্টাৰ আহিব তেতিয়া মই মানে চেঞ্জ কৰি আনিম গৈ পেলাই কি খাইছা তস্নিমে নহয় নহয় এইটো প্লেটত টিকটাৰি নে কি ক'লা টিকটাৰি খাইছা এয়া আমাৰ চামাইৰা ফুৰিব আহিছে ফুপু কৰিব আহিছে চামাইৰা হাই কৈ দিয়া হাই কৈ দিয়া তস্নিমাই হিংসা কৰিছে চামাইৰাৰ লগত হা চামাইৰ লগত হিংসা কৰিছে তস্নিমাই হিংসা কৰণি চামাইৰা চামাইৰা মই আজি কেইমাহমান আগত মেডিকেলত চাবলৈ গৈছিলোঁ শিৱসাগৰত এয়া মোৰ মমাৰ ছোৱালীৰ ছোৱালী হয় চামাইৰা বহুত কিউট হয় আৰু এতিয়া আমি ইফতাৰৰ কাৰণে ৰুটি বনোৱাত লাগি গ'ল পাৰ্বিনে বনাই আছে ৰুটি এয়া আমাৰ আবাৰ ইফতাৰ আবাই ৰুটি নেখায় পোলাও নেখায় একদম চিম্পুল এয়া আমাৰ আজিৰ ইফতাৰী একদম চিম্পুল ৰুটি গোজভাজি তৰমুজ বুট পকৰি আৰু খেজুৰ আৰু আজি বহুত অলপ চলপ এয়া চেৱৈ আজি অলপ ইফতাৰীয়ে খাইছোঁ আমি আৰু আৰু আজি মেইন কথা মানে আনি দিয়া মানুহজনে নাই সেইকাৰণে আজি বহুত কম ইফতাৰী খাই আছোঁ একদম চিম্পুল আৰু আজান দিবলৈ হৈছে এতিয়া আৰু 2 মিনিটমান আছে আজান দিব আৰু এই আমাৰ ইফতাৰী বহুত ভাগৰ লাগিছে ইফতাৰ কৰি আৰু এতিয়া অকণমান বাগৰি আছোঁ আৰু অকণমান ৰেষ্ট চেষ্ট কৰি লোৱা তাৰপিছত আকৌ আপোনাক লগ পাইছোঁ তেনেহ'লে চাই থাকিম গোটেই বিচনাটো আমাৰ মায়ে গুদাম বনাই দিছে ৰুমটো একদম এই ডাঙৰ ডাঙৰ কাৰ্টুন থৈছে বিচনাখনত বাগৰিব নোৱাৰোঁ আৰু এই বেয়া ছোৱালীজনী এয়া মোবাইল চাই চাই ভাত খাব লাগে ভাত খাইছা ভাত খাইছা অঁ কোৱা আকৌ বহুত দুখত থাকে দস্তিমে ভাত খাওঁতে আৰু গোটেই ঘৰ ৰুমটো গুদাম গুদাম হৈ আছে এয়া ইয়াত চেৱৈ টোপলা কৰি কৰি থোৱা আছে এয়া আপোনালোকক কাৰোবাক চেৱৈ লাগে যদি ক'ব আমি দি দিম চেৱৈ গোটেই চেৱৈ টোপলা কৰি কৰি থোৱা আছে ইয়াত আৰু এয়া দিনটো মূৰত কষ্ট কৰি মেলি আহি এটা মোবাইলত বিজি হৈ আছে চব নিজৰ কামে কামে বিজি ৰুমৰ পৰা আহিলোঁ একদম ভাত পানী খাই মেলি আহিলোঁ আৰু মই ভাবিছোঁ যে ব্লগটো মই ইয়াতে সামৰি মাৰি দিওঁ বুলি একদম সৰু মৰু চিম্পুল এটা ভিডিঅ' বনালোঁ আজি আৰু মই ভাবিছিলোঁ পাৰ্বিনক মই ছাৰপ্ৰাইজ দিম বুলি পাৰ্বিনে মোক ছাৰপ্ৰাইজ দিলে একচুৱেলি বাৰ্থডে আছে তাইৰ 15 এপ্ৰিল আৰু মই ভাবিলোঁ 14 এপ্ৰিল সেইটোৱে মানে মোৰ খেলি মেলি লাগি গ'ল আৰু তাকে এতিয়া ভাবিছোঁ অকণমান খাই বৈ কিবা এটা হৈ যাওঁ বুলি আৰু
সেই খাবলৈ উঠিব আছে আৰু আজি আমাৰ 12 ৰোজা কমপ্লিট হৈ গ'ল আৰু আকৌ এবাৰ মোৰ ফালৰ পৰা আপোনাক সকলোকে বহাগ বিহুৰ বহুত বহুত শুভেচ্ছা থাকিলে আশা কৰো আপোনালোকৰ এই নতুন বছৰে বহুত বহুত সুখ সমৃদ্ধি কঢ়িয়াই আনক আৰু এটা নতুন ভিডিঅ'ত আকৌ লগ পাম কালি এটা শ্বপিং হ'লে হ'ব মানে মোৰ কাৰণে যিযোৰ কাপোৰ আনিছিলোঁ সেইযোৰ কাপোৰটো মোৰ হেৰি হৈ গ'ল টাইট হৈ গ'ল অকণমান সেইযোৰ চেঞ্জ কৰিব লাগিব আৰু কিবা কিবি অকণমান শুনিব আছে তেনেহ'লে ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ আজিলৈ বাই বাই।